এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই মেৰি সকলোকে মোৰ চ্যানেল পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো সকলোৱে যাতে ভালে আছে। যাব ওলাইছো দেওবৰীয়া বজাৰলৈ হাট বজাৰ। সো বলক মই দেখাম আজি মই কি কি বজাৰ কৰিলো আৰু কিমান কম পইচাত কিমানখিনি বজাৰ কৰিলো। সো বলক এতিয়া আমি লগ পাম হাট বজাৰত। দেখিছে এইখন আমাৰ ঘৰৰ ওচৰৰে দাদাহঁতৰ দোকান। আপোনাক কৈ দিব কেতিয়া খোলা থাকে দাদা, অকণমান কৈ দিয়কচোন কিমান মানুহ হয়। মানুহ হয় দিয়া বহুত, মোটামুটি 50 কেজিকে হয়। অ অকল ৰবিবাৰ এয়া আমাৰ বজাৰ, বেলেগ বাৰে নহয় খানি। অ অ তাই নগুচিয়ে গেলি ফালে। কথা ক'ব এনাৰ্জি নাই। চ' ভিডিঅ'টো চাই আপোনালোকে যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট গোটেইখিনি কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব। চ' তেতিয়ালৈকে আগৰ ভিডিঅ'ত লগ পাম। থেংক ইউ, বাই বাই, লাভ ইউ অল।